নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ITBPত খালী হোৱা 23টা হেড কনষ্টেবল পদৰ সম্পৰ্কত। যিবিলাক পদৰ বাবে পুৰুষ মহিলা সকলোৱে আবেদন কৰিব পাৰিব। ITBP হ'ল ইণ্ডো তিব্বতীয়ান বৰ্ডাৰ পুলিচ ফ'ৰ্চ। ইয়াত খালী হৈছে 23টা হেড কনষ্টেবলৰ পদ। এডুকেশ্যন আৰু ষ্টেট কাউন্সিলৰ হয় সেই পদবিলাক। এতিয়া ইম্পৰ্টেণ্ট ডেটখিনি চাওক। ষ্টাৰ্টিং ডেট হ'ল অনলাইন এপ্লিকেশ্যনৰ 30 অক্টোবৰ 2022 আৰু লাষ্ট ডেট হ'ল 11 নৱেম্বৰ 2022। নেম অফ দ্য পোষ্ট ITBP কনষ্টেবল ৰিক্ৰুটমেণ্ট 2022। নেম অফ পোষ্ট হ'ল হেড কনষ্টেবল এডুকেশ্যন এণ্ড ষ্টেট কাউন্সিলৰ। নাম্বাৰ অফ পোষ্ট 23। ভেকেঞ্চি ডিটেইলছ চাওক। মেল পোষ্ট হ'ল 20 পোষ্ট, আনৰিজাৰ্ভৰ 11, EWSৰ 2, OBC 3, SC 4 আৰু ফিমেলৰ হ'ল 3 পোষ্ট, আনৰিজাৰ্ভৰ 2, EWSৰ 0, OBC 0, SC 1। পে লেভেল চাওক। পে লেভেল হ'ল 4 rupees 25,500 to 81,100 as per 7 CPC। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট উইথ চাইক'লজিকেল এজ এ ছাবজেক্ট, অৰ্থাৎ চাইক'লজিক এটা ছাবজেক্ট হিচাপে লৈ ডিগ্ৰী যদি আপুনি পাছ কৰি আছে তেতিয়া এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ অপশ্যনো আছে। ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ বেচেলৰ অফ এডুকেশ্যন অৰ বেচেলৰ অফ টিচিং অৰ ইকুইভেলেণ্ট। এজ ৰিলেক্সেশ্যন চাওক। দ্য কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন ইজ এজ মেনশ্যন বিল' SC 5 years আৰু OBC NCL 3 years। এজ লিমিট হ'ল কেণ্ডিডেটছ এজ মাষ্ট বি বিটুইন 20 to 25 years এজ অন 11/11/2022। Upper age limit is electable for SC, OBC and ex-servicemen in accordance with the government rules from time to time। এইখিনি আপোনালোকে চাই ল'ব। যিহেতু নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। এপ্লিকেশ্যন ফিজটো আপোনালোকে চাই লওক। আনৰিজাৰ্ভ OBC EWSৰ 100, SC ST ex-servicemen ফিমেলৰ বাবে নাই। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে এই পদসমূহৰ বাবে আপোনালোকে বিশেষকৈ ITBPৰ ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক দিম, তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। ধন্যবাদ।